ওম শান্তি। এটা কথা আমি গম নাপাওঁ যে আমাৰ মনেই হৈছে আমাৰ পৰম শত্ৰু আৰু আমাৰ মনেই হৈছে আমাৰ পৰম মিত্ৰ। কেতিয়াবা অনুভৱ কৰেনে আপুনি? আমাৰ মনেই যে আচলতে আমাক প্ৰভাৱান্বিত কৰি আছে, পৰিচালনা কৰি আছে, আৰু যদি আমি ক'ৰবাত ধোকা খাওঁ, ক'ৰবাত যদি আমি বিত্ৰী হ'বলগীয়া হয়, বিশ্বাসঘাতকতা কৰিছে কোনোবাই, ইয়াক তাত কিন্তু আমাৰ মনৰো বহু পৰিমাণে আমাৰ মনৰো কিন্তু অৱদান থাকে। আমি এই শিক্ষাত শিকিছোঁ যে প্ৰথম মহাবাক্য মন মনা ভৱ। মন মনা ভৱ, নিজৰ মনক আমি যেতিয়ালৈকে মনাব নাজানিম তেতিয়ালৈকে প্ৰাপ্তি আমাৰ জীৱনত কেতিয়াও নাহে। সেইবাবে আত্মাৰ যি সংজ্ঞা, মন, বুদ্ধি আৰু সংস্কাৰ, এই তিনিওটা মিলি আমাৰ আত্মা। মন আৰু বুদ্ধিৰ আধাৰে হৈছে সংস্কাৰ। মন আৰু বুদ্ধিৰ আধাৰ হৈছে সংস্কাৰ। মনে যেনেকৈ চিন্তন কৰিব, বুদ্ধিয়ে যেনেকৈ নিৰ্দেশনা দিব, সেই দুয়োটা মিলি আমাৰ কৰ্ম ইন্দ্ৰিয়েদি যি বাহিৰলৈ আহে সেয়া হৈছে সংস্কাৰ। সংস্কাৰ মানে কি? বিহেভিয়াৰ, ব্যৱহাৰ নহয় জানো? কেতিয়াবা আমি কওঁ ন তেওঁ বৰ সংস্কাৰী, আৰু কেতিয়াবা কওঁ ন তেওঁ বৰ অসংস্কাৰী, কওঁ তেনেকৈ নহয়। গতিকে মন মনা ভৱ, আপোনালোকৰ মনে যদি আপোনালোকৰ মনৰ লগত আপোনালোকে 21 দিনীয়া এটা পৰিক্ৰমা যাত্ৰা কৰক। এই 21 দিনত এইকেইটা কাম একেবাৰে নকৰিব, কাৰণ মনৰ লগত বন্ধুত্ব কৰাৰ সময় আহি গ'ল নহয় জানো? আমি বহু বন্ধুত্ব কৰিলোঁ বহুতৰ লগত, কিন্তু আমি আমাৰ নিজৰ লগতে বন্ধুত্ব কৰিব নোৱাৰিলোঁ। ফলশ্ৰুতিত কি হৈছে? সৰু সৰু ঘটনা, সৰু সৰু কথাই আমাক ইমান ব্যাকুল কৰে, ইমান হতাশা দিয়ে, ইমান দুখ দিয়ে, মনোকষ্ট দিয়ে, যে আমি বহুদিনলৈ মনে তাক পুহি পুহি ৰাখে আৰু তাৰ পৰা সদায় বিষাদ, বেদনাৰ ভাইব্ৰেশ্যন আমাক দি থাকে। অনুভৱ কৰেনে যে মনেহে আচলতে আমাক গোটেই বেদনা কষ্টখিনি আমাক মেমৰাইজ কৰাই থাকে। আমি মনত পেলাব নিবিচাৰোঁ, যিটো হৈ গ'ল আমি কেতিয়াও মনত পেলাব নিবিচাৰোঁ, কিন্তু মনে কি কৰে? মনত পেলোৱাই দিয়ে, দিয়ে ন? তাৰমানে কি, মনে ক'ৰবাত নহয় ক'ৰবাত আমাক মনেহে আচলতে বিশ্বাসঘাতকতা কৰি আছে। কিয় হৈছে বাৰু ইয়াৰ? এইকাৰণেই হৈছে, মনে কৈছে বহুদিনৰ পৰা যে মোক ভোজন দিয়া। আমি শৰীৰক ভোজন দিছোঁ, ব্ৰেকফাষ্ট, লাঞ্চ, ডিনাৰ সব কৰি আছোঁ, কিন্তু সেয়া কৰি আছোঁ, শৰীৰৰ চৰ্চা কৰিছোঁ, এক্সাৰচাইজ কৰিছোঁ, ভাল খাদ্য খাইছোঁ, আহাৰ খাইছোঁ, সুন্দৰ ড্ৰেছ পিন্ধিছোঁ, সব শৰীৰৰ কাৰণে কৰি আছোঁ। মনেতো বহুদিনৰ পৰা দেখি আছে ন যে মনক আমি কি দিছোঁ? মনেও ভোজন বিচাৰে। গতিকে এই ভোজনকেইটা যদি আমি সদায় দিওঁ, পৰাপক্ষত আজিৰে পৰা 21 দিন এটা ব্ৰত কৰক, যিটো ব্ৰতে আপোনাৰ জীৱনত আপোনাৰ মন বুদ্ধিৰ মাজত এনেকুৱা এটা সম্পৰ্ক স্থাপনা কৰিব, যিটো অনুভৱ কৰাৰ পিছত আপুনি ক'ব, সঁচাই আমি আচলতে সকলো সৃষ্টিয় ধ্বংসৰ আঁৰত আমাৰ মন মগজুহে আচলতে, বাহিৰৰ জগত তাৰ বাবে একেবাৰে দায়ী নহয়, বেছি শতাংশ দায়ী মোৰ মন আৰু মগজু। যিসকলৰ খুব বেছি ফোনত বেলেগৰ লগত কথা পতাৰ প্ৰৱণতা আছে, যিটো ইম্পৰ্টেণ্ট কথা তাৰ বাদেও আমি বহু কথা পাতোঁ ফোনত, আমি নিজেও বহু আমি কথা পাতোঁ ফোনত, কথা পাতি ভাল লাগে নহয়, সেইসকলে আজিৰে পৰা ফোনত কথা পতাৰ সময় কমাই দিয়ক। যদি আপুনি কাৰোবাৰ লগত কথা পাতে, খুব সংক্ষেপত পাতক, পৰাপক্ষত পজিটিভ মানে ৰেছপণ্ড, আৰু যদি সেইফালৰ পৰা কিবা আহিছে উপৰ্যপুৰি যে আপুনি কৰি দিব লাগে বা এনেকুৱা, ঠিক আছে, সংক্ষেপত সকলো আপুনি কথাৰ আপুনি একদম ক্লিয়াৰ সংক্ষেপত আপুনি নিজৰ কথাৰ সামৰণি মাৰক। দ্বিতীয়টো হৈছে যদি কাৰোবাৰ থাকিব পাৰে পৰচিন্তন, পৰচৰ্চা কৰাৰ সংস্কাৰ, আত্মাৰ থাকিব পাৰে, একো ডাঙৰ কথা নহয়। যদি আপোনাক কোনোবাই খুব বেছি ফোন কৰি পৰচৰ্চা বা বেলেগৰ কথা কয়, কি হয় কেতিয়াবা যেতিয়া এটা গ্ৰুপত থকা যায় বা ছ'চাইটিত থকা যায়, আমি বন্ধু বান্ধৱ হওঁ, গ্ৰুপ গঠন হয়, আৰু সেই গ্ৰুপত কি হয়,
ইজনীয়ে সিজনৰ কথা, সিজনে সিজনৰ কথা, এনেকৈ খুব কিন্তু চৰ্চা চলে। দেখাত আমি গ্ৰুপত থাকোঁ, কিন্তু যেতিয়া ব্যক্তিগতভাৱে লগ পোৱা যায় আমি কি কৰোঁ, এজনে সিজনৰ যিবিলাক উইকনেছ সেইবিলাক পইণ্টক লৈ পেলাই আমি কেতিয়াবা ডিছকাশ্যন কৰোঁ। একো ডাঙৰ কথা নহয়, বহুতেই কৰে। কিন্তু আজিৰে পৰা কিন্তু আপুনি পৰাপক্ষত খুব এলাৰ্ট থাকিব দেই। সেই সময়ত আমি ছ'চাইটিত বসবাস কৰোঁ, আমি গ্ৰুপ পাতিবা, আমি সমাজৰ মাজত থাকিবই লাগিব, নহয় জানো? এইটো নহয় যে আমি সমাজ এৰি পেলাই পলায়ন কৰি ক'ৰবাত অকলে থাকিম, বন্ধু বান্ধৱ নোহোৱাকৈ অকলে থাকিম, সেইটো সম্ভৱ নহয়। গতিকে আপুনি এলাৰ্ট থাকিব এইটো কথাত। যেতিয়াই কোনোবাই আৰম্ভ কৰে বেলেগৰ কথা পাতিবলৈ, বেয়া কথা পাতিবলৈ, বেলেগৰ বেয়া সংস্কাৰ, উইকনেছ, বেলেগৰ কমি কমজুৰি, বদনাম চৰ্চা, তেতিয়া আপুনি যিমান পাৰে নিজকে তাৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰক। পলায়ন মানে তাৰ পৰা আপুনি ওলাই দিয়ক, যে ক'ব না মোৰ এটা ইম্পৰ্টেণ্ট কাম মনত পৰিল, হঠাৎ চৰি দেই মই এইটোত ভাগ ল'ব নোৱাৰিলোঁ, ভেৰি চৰি কৈ আপুনি ওলাই আহক। নতুবা কওক যে মোৰ হঠাতে বাথৰুম যাবলৈ লাগিছে, কিয় টিপছবিলাক শিকাইছোঁ, কাৰণ আপুনি তাৰ পৰা বুদ্ধিমান হৈ ওলাব লাগিব, নহয় জানো? আপুনিতো এইটো ক'ব নোৱাৰে যে, কিন্তু এইটো ক'ব পাৰিলে খুবেই ভাল যে প্লিজ যি পাতিলোঁ পাতিলোঁ, আজিৰে পৰা কিন্তু আমি আৰু আনৰ কথা নাপাতোঁ দিয়া, এনেকৈতো ক'ব পৰাটো খুবেই ভাল লক্ষণ, খুবেই ভাল কথা। কিন্তু যদি আপুনি ক'ব নোৱাৰে কাৰণ আজিলৈকে আপুনি তাৰ পাৰ্ট হৈ আছিলে, তাৰপিছত আপুনি এতিয়া হঠাতে কেনেকৈ ক'ব? নহ'লে তেওঁলোকে ক'ব ন, ইহ ব কি হ'ল বাৰু, হঠাতে ইমান সলনি হ'ল, আপোনাৰ সলনি তেওঁলোকক আৰু কি কৰিব, আপোনাৰ বিষয়ে চৰ্চা কৰাত তেওঁলোকক এটা সুন্দৰ অৰিহণা যোগাব। সেইবাবে কি কৰিব আপুনি, তেনেকুৱা যদি চৰ্চা চলিছে গ্ৰুপতে হওক, ফোনতে হওক, অভাৰ ফোনেই হওক, বা লগ পাই ফিজিকেলি হওক, তেনেকুৱা গ্ৰুপৰ পৰা লাহে লাহে নিজক আপুনি আঁতৰাই চলাবলৈ চেষ্টা কৰক। সকলোৰে প্ৰতি সহযোগিতা, শুভকামনা, শুভভাৱনা থাকিব, সকলোৰে প্ৰতি ভাল ব্যৱহাৰ থাকিব, হাই হেল্ল' থাকিব, যে ভালে আছেনে ইমান থাকিব, কিন্তু খুব এলাৰ্ট থাকিব যেতিয়াই বেলেগৰ কথা আলোচনা কৰিবলৈ আৰম্ভ কৰে সেই গ্ৰুপত বা য'তেই নহওক, আপুনি তাৰ পৰা ওলাই দিয়ক। তৃতীয়তে, যদি আপুনি কোনোবা অৰ্থহীন গ্ৰুপত এতিয়াও আছে, কেতিয়াবা কি হয় আমাৰ মোবাইলত বিভিন্ন গ্ৰুপ থাকে যাত য'ত কোনো পজিটিভিটিৰ কথা বতৰা পতা নাযায়, কেৱল কিবাকিবি এই সমাজক লৈ, চৰকাৰক লৈ, কাৰোবাক লৈ আমি খুব চৰ্চা চলাই থাকোঁ। সেইবিলাকে কি কৰে, আমি এতিয়া মোবাইলত সেইবিলাক খুচৰি থাকোঁ, তাৰ ওপৰত যেতিয়া আমি কমেণ্ট কৰোঁ, গোটেই ঘৰখনৰ ভাইব্ৰেশ্যন বিনষ্ট হয়। সেইবাবে আপুনি কি কৰিব, তেনেকুৱা গ্ৰুপৰ পৰা কিবা এটা আপুনি অজুহাত দেখাই এক্সিট কৰি দিয়ক। একৈছ দিন এইকেইটা আপুনি কৰি চাওকচোন, চাবচোন আপোনাৰ জীৱন কিমান পৰিৱৰ্তন কেনেকুৱা হ'ব। চতুৰ্থতে, আপুনি ৰাতিপুৱা শুই উঠি এটা সমান লওক। সমান মানে ছেল্ফ ৰেচপেক্ট মানে আমি মনক সেই সন্মান দিব লাগিব। কি হৈছে, মনক, মই আগতে কৈছোঁ মনক ভোজন দিবলৈ পাহৰি গ'লোঁ, সেইকাৰণে মনে কি কৰিছে, এতিয়া আমাৰ বিৰোধিতা কৰিছে। আমি যিটো বেয়া পাওঁ মনে সেইটোৱে কৰি আছে, মই দুখ বেয়া পাওঁ মনে দুখ দি আছে, মই সেই দুখৰ কাহিনীটো, সেই যে ঘটনাটো ঘটিল সেইটো মই মনত পেলাব বেয়া পাওঁ, মনে কৰি আছে, কিয় কৰিছে, কাৰণ আমি মনক ভোজন দিবলৈ পাহৰি গ'লোঁ। গতিকে এটা সমান লওক, সমানটো এনেকৈ ক'ব যে মোক কাৰোৰে পৰা একো নালাগে, মই নিৰাকাৰ ঈশ্বৰ আল্লাহ ভগৱানৰ সন্তান, মই অকলে এই যাত্ৰাত আহিছোঁ আৰু অকলে এই যাত্ৰাৰ পৰা মই গুচি যাম, মোৰ কাম হৈছে সকলোকে কল্যাণ কৰা, শুভকামনা, আশীৰ্বাদ, শুভভাৱনা বিলোৱা। আজিৰে পৰা মই সকলোকে শুভকামনা, শুভভাৱনা আৰু আশীৰ্বাদৰে কেৱল আশীৰ্বাদ দিম, তাৰ বিনিময়ত মোক কাৰোৰে পৰা একো নালাগে, মই অকলশৰীয়া নিৰাকাৰ পৰমাত্মাৰ ঈশ্বৰৰ সন্তান, মই জন্মও অকলে লৈছোঁ, মই যামো অকলে, গতিকে মোৰ এই অকলশৰীয়া যাত্ৰাত মোৰ যিসকল সম্বন্ধত একত্ৰ হৈ আছে, মোৰ লগত যিসকলে সম্বন্ধত আছে, মোৰ বন্ধু, মোৰ সম্বন্ধীয়সকল, সকলোকে মই মোৰ হৃদয়ৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই শক্তিশালী আত্মা, মই শক্তিশালী, মই লাভফুল, মই প্ৰেমস্বৰূপ, আনন্দস্বৰূপ, সুখস্বৰূপ, দিব্যস্বৰূপ, পবিত্ৰস্বৰূপ। আজিৰে পৰা মই মোক পৰিৱৰ্তন কৰিম, আজিৰে পৰা মই মোৰ মন বুদ্ধিৰ মাজত বন্ধুত্ব আৰম্ভ কৰিছোঁ, মোৰ মন আৰু বুদ্ধি শক্তিশালী, মোৰ মন আৰু বুদ্ধি পৰম নিৰাকাৰ ঈশ্বৰৰ মুখ বংশাৱলী, মই ঈশ্বৰৰ বংশৰ, মোৰ মন আৰু বুদ্ধি শ্ৰেষ্ঠ, মোৰ মন আৰু বুদ্ধি কল্যাণকাৰী। এনেদৰে যদি আপুনি নিজকে কৈ থাকে ৰাতিপুৱা সমান দিয়ক, তাৰপিছতে আপুনি দেখিব 21 দিন কেৱল এইকেইটাৰ পৰা আপুনি বাচি থাকক। আৰু এটা,
আৰু এটাৰ পৰা বাচিব লাগিব, আৰু সেইটো হৈছে অহৰহ কেতিয়াবা কি হয়, কিবা এটা হৈছিল সেইটো আমাৰ মনত খুব ৰিপিটেডলি চলি থাকে, আমি চলাব নিবিচাৰোঁ কিন্তু চলি থাকে। চলাই থকা কামটো কাৰ, মনৰ নহয় জানো? এতিয়া আমি কি কৰিছোঁ, মনৰ লগত আচলতে আমি মনৰ লগত বন্ধুত্ব কৰাৰ কথা পাতিছোঁ। গতিকে আমি কি কৰিব লাগিব, মন আৰু বুদ্ধিক আমি কি কৰিব লাগিব, সেই ঘটনাটো পাহৰাব লাগিব। কেনেকৈ পাহৰাব পাৰিম? এতিয়া কেতিয়াবা কি হয়, কিছুমান এনেকুৱা আমাৰ বিকাৰ, আমাৰ বেয়া সংস্কাৰ গাত লাগি থাকে যিবিলাকৰ পৰা আমি আমাকে মুক্ত কৰাব নোৱাৰোঁ। অথচ বিচাৰোঁ মই মুক্ত হওঁ কিন্তু নহয়গৈ। কিয় নহয়গৈ? যেতিয়া সলনি কৰাৰ সময় আহে আমি তাত বহুত বেছি এলাৰ্ট নহওঁ, আমি তাত বহুত বেছি আমি মজবুতকৈ শক্তিশালীকৈ সেই সংস্কাৰক আমি খেদিব নোৱাৰোঁ। গতিকে যিটো ঘটনা আহি আছিল সেই ঘটনাক মনত ক'ব লাগিব ৰাতিপুৱা শুই উঠি, যে হে মন, যি ঘটনা পৰিঘটনা হৈ গ'ল সকলো মই তোমাৰ পৰা, সকলো ঘটনা পৰিঘটনাক ডিলিট কৰিছোঁ। হে মোৰ বুদ্ধি, তুমি শক্তিশালী, আজিৰে পৰা মই কোনো মোৰ জীৱনত হৈ যোৱা সকলো অতীত ঘটনা, অতীত আত্মা, কোনোবাই যদি মোক দুখ দিছিল, পীড়া দিছিল, অপবাদ দিছিল, সকলোকে মই আজি ক্লিয়াৰ কৰি দিছোঁ, সকলোকে মোৰ জীৱনৰ কাৰ্মিক একাউণ্টৰ পৰা মই শুভভাৱনাৰে বিদায় দিছোঁ। আজিৰে পৰা মই সেয়া আৰু কেতিয়াও চিন্তা কৰি নাথাকোঁ। এনেকৈ যদি আপুনি নিজে নিজকে কৈ থাকে, নিজে নিজক কোৱা মানে কি, আমি মনক মনাই আছোঁ, আমাৰ ভিতৰত সোমাই থকা সেই মন নামৰ যন্ত্ৰ যিয়ে আমাৰ বাবে সকলো, তাক আমি মনাই আছোঁ। আৰু যিদিনা মন আমাৰ মন যিদিনাখন আমাৰ লগত সম্বন্ধত আহি যাব, মন আৰু বুদ্ধি যেতিয়া একত্ৰ হৈ কাম কৰিবলৈ আৰম্ভ হ'ব, সেইদিনাখনে দেখিব আপোনাৰ জগত, আপোনাৰ বাবে গোটেই ব্ৰহ্মাণ্ড, আপোনাৰ বাবে গোটেই পৰিৱেশ পৰিস্থিতি, সকলো মানুহ আপোনাৰ দৃষ্টিত বেলেগ হ'বলৈ আৰম্ভ কৰিব। আহক এক নতুন জীৱনৰ সোৱাদ লওঁ। আধ্যাত্মৰ যোগেদি আমি নিজৰ মন বুদ্ধি আৰু সংস্কাৰক ইমান বেছি উন্নত কৰোঁ যাতে আমি বেলেগৰ বাবে আদৰ্শৰ স্বৰূপ হ'বলৈ পাৰোঁ। আচ্ছা, ওম শান্তি।